বন্ধুকণ আম হিন্দু ধৰ্মেৰে পূজা পাঠ কৰিব বহুত প্ৰকাৰৰ নীতি নিয়ম ৰ আপোনাৰ ঠাকুৰ পূজা কৰিব সময় নিশ্চয় নিয়া ভোগ লগৈ ত আপোনালোক কিছু বিশেষ কথা কহা যাওঁ সাধাৰণতঃ আপোনাক সমস্তে নাই বা পূজা কৰিব ব্যৱহাৰ কৰি থাকা কেৱল এতিকি নুহে যে কোনো শুভ কাৰ্য কৰিব নগ কৰা কাহকিনা নডিয়া প্ৰয়োগ কৰিব দ্বাৰা সবু কাৰ্য শুভ হৈ থাকে শাস্ত্ৰৰে নিয়া মা লক্ষ্মীৰ প্ৰতীক বুলি কোৱা যায় শাস্ত্ৰৰেখা হৈছিল যে পূজাৰে নডিয়া ব্যৱহাৰ নহ'লে পূজা অধা হৈ ৰৈ তুমি প্ৰত্যেক পূজাৰে নিয়াৰ ব্যৱহাৰ হৈ থাকে পূজা কৰিব সময়ত বেলে বেলে নুখিলা পচা বা খৰাপ বাহি থাকে তে এনে আম মনৰে বিভিন্ন আশংকা ৰৈ যে শুভ সংকেত না অশুভ সংকেত অটে তেবাৰ্জিৰ এই ভিডিঅ' মাধ্যমেৰে আমি জানিবা যে ঠাকুৰ পূজাৰে নিয়া পচা বা খৰা বাহিবাৰ অৰ্থ কণ হৈ শুভ হৈ থাকে না অশুভ হৈ থাকে ইপূৰ্ আমি জাণিবা যে যদি আপোনাৰ ঠাকৰ পূজা কৰবা ঠাকুৰ পূজা কৰিব সময়তে পাঁচজু দূৰৰে ৰহন নচেত আপোনাৰ পূজা অস্পূৰ্ণ হৈ পাৰে তেব এইসু বিষয় জানিব পূৰ্বৰ আপোনাক অনুৰোধ আপোনাৰ এই ভিডিঅ'কু গোটেই লাইক কৰি নি আপোনাৰ যদি এপৰ্ণ আমাৰ চেনেল কুসক্ৰাইব কৰি নহয় ত'লে এইহি সবসক্ৰাইব কৰি নিবে আচন্তু জাণিবা বন্ধু কণ কিছু লোক এপিৰি হৈ থাকে যে সকাৰক শক্তি কিছু লোক নিজৰ কৰ্ম নিজৰ অভ্যাস যোগু নকৰাত্মক শক্তি কোৱা যায় কি মন্দিৰ যোৱা সময়ৰে কি ভগৱানৰ দৰ্শন কৰিব ବିଲକୁଲ ଶାନ୍ତ ମନରେ କରିବା ଉଚିତ ବିଚଳିତ ମନରେ କରାଯାଇଥିବା ପୂଜାପାଠର କେବେ ହେଲେ ଫଳ ମିଳେ ନାହିଁ ଏଥିପାଇଁ ଧର୍ମଗ୍ରନ୍ଥରେ ଶ୍ରୀରାମ ପରମହଂସ ଏହିପରି ପାଞ୍ଚ ଜଣଙ୍କ ବିଷୟରେ କହିଛନ୍ତି ଯେ ଯିଏ ନକାରାତ୍ମକ ଶକ୍ତି ଦେଇଥାନ୍ତି ଏବଂ ଏପରି ଲୋକଙ୍କ ପାଖରୁ ଦେବପୂଜା କିମ୍ବା ଆରାଧନା ସମୟରେ ଦୂରରେ ରହିବା ଉଚିତ ନଚେତ୍ କୌଣସି ବି ପୂଜାପାଠ ସଫଳ ହୋଇପାରିବ ନାହିଁ ତେବେ ଆସନ୍ତୁ ସେହି ପାଞ୍ଚ ଜଣ ବ୍ୟକ୍ତିଙ୍କ ବିଷୟରେ ଜାଣିବା ନମ୍ବର ୱାନ୍ ନାସ୍ତିକ ବ୍ୟକ୍ତି কিছু লোক এমি হৈ থাকা যে ভগৱান আৰু ধৰ্ম উপৰি আখে নাহি এপৰি ব্যক্তি ধৰ্ম শাস্ত্ৰৰে বিশ্বাস নৰখুবাৰ কাৰণক অধৰ্মী আৰু পাপী বুলি কোৱা যায় মিছ কহা খৰাপ ব্যৱহাৰ কৰিব ইত্যাদি স্বভাৱ হৈ থাকে দেৱপূজা কি দৰ্শন কৰিব সময় এইপৰি ব্যক্তি আখ পাখৰে ৰা আমি নিজ কামৰে পূৰা ধ্যান এইপৰি ব্যক্তি সবুবলৈ দূৰতা বনাই ৰখিবা উচিত নম্বৰ টু ক্ৰোধী ব্যক্তি বিনা কাৰণৰে কি অত্যধিক ক্ৰোধ কৰো ব্যৱহাৰ দানৱ সমান হৈ থাকে ক্ৰোধ কৰিব দ্বাৰা মনুষ্য সবুবে নিজৰ হানি কৰি থাকে বিভিন্ন সময়ৰে সেই নিন্দা আৰু হাস্যৰ পাত্ৰ হৈ থাকে এই ব্যক্তি মন সবুবিলাক অশান্ত ৰ পূজা কৰিব সময় এই প্ৰকাৰ ব্যক্তি পাখৰ ৰহিলে ধ্যান ঠিক ভাৱেৰে হৈ পাৰি ন থাকে এণু পূজা কি ঠাকৰ দৰ্শন সময় ଏପରି ବ୍ୟକ୍ତିଙ୍କର ପାଖରୁ ଦୂରେ ରହିବା ଉଚିତ ନମ୍ବର ଥ୍ରୀ ଅନ୍ୟକୁ ନିନ୍ଦା କରୁଥିବା ବ୍ୟକ୍ତି ଯେଉଁ ବ୍ୟକ୍ତି ଅନ୍ୟକୁ ସବୁବେଳେ ନିନ୍ଦା କରେ ଖରାପ ଚିନ୍ତା ରଖିଥାଏ ଏପରି ବ୍ୟକ୍ତିକୁ ଖରାପ ବ୍ୟବହାରବାଲା ବୋଲି କୁହାଯାଏ ଅନ୍ୟକୁ ନିନ୍ଦା କରିବା ବ୍ୟବହାର ମନୁଷ୍ୟର ସବୁଠାରୁ ଖରାପ ଅଭ୍ୟାସ ଅଟେ ଏହି ବ୍ୟକ୍ତି ଯେକୌଣସି ସମୟରେ କାହାକୁ ନା କାହାକୁ ନିନ୍ଦା କରିପାରେ ଏପରି ବ୍ୟକ୍ତି ପାଖରେ ଥିଲେ ସକାରାତ୍ମକ ଚିନ୍ତାଧାରା ନଷ୍ଟ ହୋଇଯାଇଥାଏ ତେଣୁ ଭଗବାନଙ୍କୁ ପୂଜା କରିବା ସମୟରେ ବା ଆଳତି ସମୟରେ ଏପରି ଲୋକମାନଙ୍କ ପାଖରୁ ନିଜକୁ ଦୂରରେ ରଖିବା ଉଚିତ ନମ୍ବର ଫୋର୍ ଲୋଭି ମନୁଷ୍ୟ ଯେଉଁ ମନୁଷ୍ୟ ମନରେ ସବୁବେଳେ ଲୋଭ ରହିଥାଏ ସେମାନଙ୍କର ପ୍ରଭୃତି ଚୋର ସହିତ ସମାନ ହୋଇଥାଏ ଏପରି ବ୍ୟକ୍ତି ସାଥିରେ ବା ସାଙ୍ଗ ହେବା ଏମାନଙ୍କୁ କାମରେ ସାହାଯ୍ୟ କରିବା ଦ୍ୱାରା ନିଜର ପୁଣ୍ୟ କାମ ନଷ୍ଟ ହୋଇଯାଇଥାଏ ତାହା ସହିତ ଆମେ ମଧ୍ୟ ସେହି ପାପକୁ ନିଜେ ମୁଣ୍ଡେଇ ଥାଉ এণু পূজা কৰিব কথা বাৰ্তা কৰিব উচিত নুহে নম্বৰ ফাইভ ঈৰ্ষা পাৰায়ণ ব্যক্তি যেতিয়া অন্য়ত ঈৰ্শা অভাৱ ৰখি থাকে সেনে ছল কপট ব্যক্তি পাপি ধলা বালা ব্যক্তি ভাৱে গণা যদি অপ্ৰিয় মনুষ্যৰ মন সবুবে অশাতি ৰপৰি ব্যক্তি কথা বাৰ্তা কৰিব দ্বাৰা বা মিছা দ্বাৰা নিজৰ মন অশান্ত ৰ অশান্ত মনেৰে কৰা যাওঁ পূজাৰ বা আলতিৰে কেবি শুভ ফল মিলাই এণু পূজা কৰিব দূৰ ৰহিবা পূজাৰে নিয়া খৰাব বাহাৰিব বা পচা বাহিবাৰ অৰ্থ কণ এয়া শুভ ন অশুভ বন্ধু কণ এমি কেৰে যি কি নিয়া উপৰ দেখি কৰি পাৰিব যে এই না ভাল অঁ বা খৰাপ কেৰ পূজা হৈ থকা না খৰাপ বাহি থাকে অ খৰাব নিয়া দেখি লোক মনেৰে কেতিয়ক প্ৰশ্ন আছিল কেতিয়ক লোক এখন অশুভ বুলি কৈ থাকে লোক কহা অনুসাৰে খৰাপ ন ঠাকুৰ তৰফৰু গোটেই অশুভ সংকেত হৈ থাকে কিন্তু বাস্তৱৰে বা প্ৰকৃতৰে পূজাৰে বাহি থকা খৰাপ বা পচা নিয়া বহুত শুভ অটে যদি পূজা কৰা নিয়া খৰাপ বাৰে তেতিয়া আপোন জাণি নি আপোন জীৱনৰে কিছু শুভ ঘটিব যাওঁ হিন্দু ধৰ্ম অনুযায়ী পূজা সময়ত বাহি থকা নদী খৰাপে তাৰ ইৰ্থ আপোনাৰ ভগৱান গ্ৰহণ কৰি নেকি সেইপাই আপোনাৰ নিয়া খৰাপ বাহাৰিছে ভাবি এই কথাপাই চিন্তা কেৱহ কৰো নাহে খুছি হুন্তু যে আপোনালোকৰ ভোগ ভগৱান গ্ৰহণ কলে পূজাৰে খৰাব নহয় অৰ্থ খুব শীঘ্ৰ আপোনালোকৰ সমস্ত মনস্কামনা পূৰ্ণ হ'ব যাওঁ কোৱা যায় যে যদি আপোনালোকৰ পূজা সময়ত শুখিলা নিয়া বাৰে তে আপোনাৰ সবু অসুবিধা খুব শীঘ্ৰ সমাপ্ত হ'ব যাওঁ এতিস্তৰ নহাৰে তে আপোনাৰ সেই নকটি দিয়া মা লক্ষ্মীৰ আশীৰ্বাদ আপোনাৰ সদাচৰ্ৱদা ৰ তন্ধু কণ যদি আপোনৰ পূজাৰে নিয়া খৰাব বাৰে তে কোনো চিন্তা কৰাৰ আৱশ্যক নাই তাৰপিছ বন্ধু কণ আশা কৰোঁ আপোনাক এই ভিডিঅ'টো নিশ্চয় পচন্দ আছিল পচন্দ আছিলে এই ভিডিঅ'কু লাই আপোনাৰ প্ৰিয়জনৰ সৈতে শেয়াৰ কৰি নি ধন্যবাদ